আজি ফাইনেলি আজি আপোনালোকৰ মৰম আৰু ভালপোৱা আশীৰ্বাদত ফাইনেলি আজি ইউটিউবৰ দৰকাৰ এখন এইখনে আছে সেইখন বাইক যিখন বাইক সব কিয় দেখনা পড় ৰা হয় আচ্ছা হয় মই আন্ধা হওঁ সো হাই ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ হাওৰ সকলে বহুত বহুত ভালে আছে চ' আজি আপোনালোকৰ কাৰণে এটা স্পেচিয়েল ভ্লগ এটা লৈছোঁ আপোনালোকে নিশ্চয় সকলোকে চাব বুলি আশা ৰাখিল চ' আপোনালোকে থাম্বনেইল আৰু টাইটেল চাই চাগে গমেই পাইছে আজি ভিডিঅ'টো কি হ'বলৈ গৈ আছে মানে আপোনালোকে যিসকল মোৰ মানে ৰেগুলাৰ ভিউৱাৰ্ছ মানে সেইসকলে গম পায় মানে মোৰ আগতে মানে এখন বাইক আছিল মানে গ্লেমাৰ চ' সেইখনতে মই বহুতকেইটা ভিডিঅ' বনাইছিলোঁ চ' মাজতে মই সেইখন বাইক মানে কিবা মানে ঘৰুৱা অসুবিধাৰ কাৰণে সেইখন বাইকখন মানে বেচি দিলোঁ চ' মোৰ সেনেকৈ আৰু গাড়ী চাড়ী নাছিল চ' সেনেকৈ ভালদৰে ভিডিঅ' বনাওঁ মানে বেলেগৰ লগত জেগা নাই কেতিয়াবা সেনেকৈ বনাইছিলোঁ চ' সিমান ভালকৈ বনাব পৰা নাছিলোঁ চ' আজি ফাইনেলি আজি আপোনালোকৰ মৰম আৰু ভালপোৱা আশীৰ্বাদত ফাইনেলি আজি ইউটিউবৰ দৰকাৰে এখন বাইক অনা নাই গাইছ চ' ঘৰৰ পইচা দিয়ে লৈছোঁ গাড়ীখন গাইছ ইউটিউবৰ দৰকাৰে লোৱা নাই বাৰু চ' ঘৰৰ পৰাই লৈ দিছে গাড়ীখন চ' আৰু গাড়ীখনৰ আপোনালোকৰ এটা কথা কৈ দিয়ে মানে গাড়ীখন হৈছে ছেকেণ্ড হেণ্ড হ'লোঁ গাইছ আমাৰ কাৰণে নতুন চ' আৰু আপোনালোকে বহুত বেছি কমেণ্ট কৰি আছে মানে ৰেগুলাৰ ভ্লগ লাগে চ' আপোনালোকৰ কাৰণে পূৰা এইকেইদিন মই পূৰা ৰেগুলাৰ ভিডিঅ' বনাম চ' আজি আপোনালোকক কৈ দিলোঁ চ' আৰু এতিয়া আমি আপোনালোকক গাড়ীখন দেখি দিওঁ কি গাড়ী কি হয় আপোনালোকক সকলোবোৰ কথা কৈছোঁ চ' আজি সেই গাড়ীখন লৈ কেনে অলপ ফুৰিব আহিছোঁ গাড়ীখন অলপমান লেতেৰাও হৈছে গাইছ গাইছ আপোনালোকে নিশ্চয় ভাবি আছে কি বাইক হয় কি কথা সকলোবোৰ জানিবলৈ আপোনালোকৰ নিশ্চয় মন যায় আছে যায় আছেনে নাই গাইছ এই এই মিছানক এই গাইছ তেতিয়ালৈকে চাই থাকিব লাগিব আপোনালোকে অসমৰ চেনেল গাইছ এইখনে হৈছে সেইখন বাইক যিখন বাইক সব কিয় দেখনা পড় ৰা হয় আচ্ছা হয় মই আন্ধা হওঁ ছাগলেতো মোৰ চ' গাইছ চেনে অলপ প্ৰেং চেং কৰিলোঁ বেয়া চেনে পোৱা নেকি এলেকা আছিল কিন্তু গাইছ আমি এতিয়া গাড়ীখন দেখোঁ গাইছ দেৰি নকৰোঁ ইয়াৰ পৰা গাড়ীখন দেখাইছোঁ আপোনালোকক এই কাৰ গাড়ীত বহিছে এপে গৈছে এই ছাগল এপে যা লচিটোন ছাগল ইমান লাগব নাকি তাৰ গাড়ীখনত বহি কি চাউল চাবি তাৰ চলো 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 চিন্তা চলো দে গাড়ী চলো গাড়ী চলাই চ' গাইছ বহুত টাইম প্ৰেং চেং কৰি এনেকৈ বহুতখিনি টাইম কটাই দিলোঁ চ' এতিয়া আমি মেইন কথাটোত আহোঁ মানে মেইন টপিক মানে যিটোৰ ওপৰত মানে আজি ভিডিঅ'টো তৈয়াৰ কৰা হৈছে মানে আজি মানে বাইকখন চ' মেইন কথাটো হৈছে বাইকখন মানে কি বাইক চ' আজি বাইকখন হৈছে FZ চ' আৰু পে'মেণ্টটো কিমান লৈছে আপোনালোকক কৈছোঁ তাৰ আগত আমি আপোনালোকক এবাৰ গাড়ীখন দেখাই দিওঁ বাইক গাড়ীখন হৈছে এইখন FZ চ' আপোনালোকৰ আগৰ ফ্ৰণ্টৰ পৰা এবাৰ দেখাই দিছোঁ চ' এইখন চ' গাইছ আপোনালোকে চাব পাৰে বহুত বেছি লেতেৰা হৈছে চিয়া কালি পুৰা একদম পূৰা চিকচিকা কৰি দিব লাগিব আপোনালোকে দেখা পাইছে পুৰা বহুত বেছি লেতেৰা হৈছে কোনোকে চলাইছিল গাড়ীখন গাড়ীখন অলপমান লেতেৰা হৈছে পুৰা মানে কোনোবা চলাইছিল ৱাশ্বিঙো নিব লাগে নেকি এলাক কিমান বানপানী গাইছ ঘৰৰ কাষতে পানী একদম তাতে জুবৰি দিম গাড়ী একদম পূৰা চিকচিকা কৰি দিম গাইছ আৰু গাড়ীখনৰ মানে এটা বঢ়িয়া এটা বৰ নাম এটা ৰাখিম গাইছ নামটো ভাবি আছোঁ বৰ্তমান চ' এই মাত্ৰ যদি আপোনালোকৰ যদি মানে মনত আহিছে তেন্তে পটকৈ মানে কমেণ্টটো কৰি দিওঁ আৰু চ' এইটো ভিডিঅ'টো হ'ব পাৰে নামটো চ' চাই লওক এতিয়া বেলেগ তেনেকুৱা একো নাই মানে এইবাৰ জাষ্ট গাড়ীখন অলপমান চলাই দিওঁ চলাই কেনে আপোনালোকক ৰিভিউটো অলপমান দিছোঁ চ' আৰু পে'মেণ্টটো কি সেইটো কৈছোঁ আপোনালোকে তেতিয়ালৈকে চাই থাকক অসমৰ চেনেল চ' আমি এতিয়া জল্দি জল্দি যাব লাগে আপোনালোকে দেখা পাইছে ৰিম'ট চিমট আছে মানে কোনো চুৰ কৰিব নোৱাৰে আৰু ৰিম'টটো যদি মাৰি থৈ দিয়ে মানে মাতালে যাব আৰু সেই চ' গাইজ পুৰা আমি এতিয়া দুজনে মিলি একদম পুৰা ওলাই আহিছোঁ চ' এতিয়া বৰ্তমান আমি গৈছোঁ মানে গাড়ীখন কেনেকুৱা লাগে চলাই কেনে চ' আপোনালোকক কৈছোঁ ৰিভিউটো দিছোঁ আমি এতিয়া গৈছোঁ মানে অলপ আগফালে আহিছোঁ আৰু গাড়ী চলাই চলাই আহিলোঁ মানে বেলেগ টু বেলেগ কথা গাইছ যি কাষেদি গ'লে একবাৰ চাবই আৰু চ' গাইছ মানে গাড়ী চলাই চলাই আহিলোঁ মানে বেলেগ টু বেলেগ যেন তেন গাইছ মানে যিটো মানে হৰেণ গাইছ কাষেদি যদি মাৰ্ডাম হানো মানে একবাৰ চাবই গাইছ আৰু আমি বৰ্তমান আছোঁ পাগলাইডৰ ফ্ৰণ্টত মানে কেইদিনমান আগতে পাগলাইডৰ যিটো মানে মানে কূপ গাইছ আপোনালোকে দেখা পাইছে বৰ্তমান পাগলাইডৰ সৰি হৈ গৈছে গাইছ মানে পানী বহুত বেছি কমি গৈছে ইয়াৰে আগত মানে যিটো কূপ আছিল গাইছ এটা আপোনালোকক মানে শ্বট এটা দেখা দিছিলোঁ মোৰ তেতিয়াতে মানে এটা শ্বট লোৱা আছিল চাব পাৰে চ' গাইছ যিটো আপোনালোকে চাব পাৰে পাগলাইডৰ আগৰ যিটো কূপ চাওক আপোনালোকে আৰু গাইছ মানে কি জানেন দলংখন আপোনালোকে বেলেগত বুলি ভাবিব পাৰে কাৰণ পাগলাইডৰ মানে যিখন মানে ওপৰত দি মানে দলং আছে আদাবাৰীৰ চ' সেইটো ফ্ৰণ্টত মানে এই পজিটিভ আছে
গাইজ মানে লাইফটোত মই এটা কথা গম পালোঁ, মানে দুটা বস্তুকে একদম বিশ্বাস কৰিব নোৱাৰি, জুই আৰু পানীক মানে কেতিয়াও বিশ্বাস কৰিব নোৱাৰি, কেইটাই কি কৰিছে মানে হিচাপেই নাই। গাইজ আমি গাড়ীখন চলাই চলাই আহিলোঁ, মানে বহুত বেছিয়ে ভাল লাগিল, মানে যিটো গাইজ হৰেণ, যে হৰেণটো পুৰা আল্টিমেট গাইজ, মানে যিটো কাষেৰে যে ঠাচ কৰি মাৰি দিয়া, মানে একবাৰ চাবই গাইজ জিঙি কৰি কেনে। আৰে আমাৰ লগত আছে এগৰাকী ছিষ্টাৰ, নামটো কৈ দিয়া ইংলিছ আছে আমাৰ মিষ্টাকাই গাইজ, ডেইলি ব্লগ আহিছে গাইজ, এটা এটা কমেণ্ট কৰি দিব ভাল লাগিব, আৰু চ' আৰু নতুন নতুন মানে ৰেগুলাৰ কণ্টেণ্ট কি কি লাগে আপোনালোকে কমেণ্ট কৰি দিব ভাল লাগিব, আৰু টুকে ব্লগ আছে গাইজ পুৰা জল্দি জল্দি ছাবস্ক্ৰাইবটো কৰি দিয়ক। আজিৰ ভিডিঅ'টো ইমানেই আছিল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে এটা এটা লাইক কৰি দিব আৰু এটা এটা কমেণ্ট কৰি দিব, আৰু চেনেলটো জল্দি জল্দি ছাবস্ক্ৰাইবটো কৰি দিয়ক। যাক যাক আৰু কৰক কি চাইছে দেখিছে না, কৰিবাৰি ছাবস্ক্ৰাইবটো কৰিবাৰি দেখিছে না, কৰক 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 বুলি কওক নেকি।